এই ভিডিঅ'টো আপোনাৰ বাবে খুবেই হেল্পফুল হ'ব যদি আপুনি এতিয়ালৈকে জন্জন একাউণ্ট বা জিৰ' বেলেঞ্চৰ একাউণ্ট খোলা নাই মই আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাম যে আপোনালোকে কোডাক বেংকত কেনেকৈ জিৰ' বেলেঞ্চৰ একাউণ্ট এটা অ'পেন কৰিব পাৰিব জাষ্ট পাঁচ মিনিটৰ ভিতৰত আপোনাৰ মোবাইলৰ সৈতে অনলাইনত ঘৰত বহি আপুনি কৰিব পাৰিব তো মই জাষ্ট আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম আপোনালোকে কিন্তু সম্পূৰ্ণভাৱে কৰিলে মাত্ৰ পাঁচ মিনিটৰ ভিতৰত আপোনালোকে একাউণ্টটো খুলিব পাৰিব লগে লগ ইনষ্টেণ্ট আপুনি একাউণ্ট নাম্বাৰ বেংকৰ আই এফ চি কোড সকলো পাই যাব আপোনাৰ এ টি এম ট্ৰু পেষ্টুডেণ্টৰ ভিতৰত আপোনাক প'ষ্ট অফিচত আহি যাব বাইপোষ্টত ত' কেনেকৈ আপোনালোকে একাউণ্টটো খুলিব সেই বিষয়ে জানিম মই ফ্ৰেণ্ডত বিশ্ব তাৰ পাতিবলৈ আৰম্ভ কৰোঁ আজি মই আপোনালোকক দেখুৱাম যে আপোনালোকে কোডাক বেংকত অনলাইনৰ জৰিয়তে জিৰ' বেলেঞ্চ একাউণ্ট বা জনডন একাউণ্টটো কেনেকৈ খুলিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব অন্যথা কিন্তু আপোনালোকে বুজি নাপায় কিয়নো যেতিয়া নেকি আপোনাক পিনক'ড দিব লাগে পিনক'ড দিয়াৰ সময়ত এটা আপোনাৰ সৰু সুৰা ভুল হ'ব পাৰে পিনক'ডটো দিয়াৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰিব লাগে নহ'লে কিন্তু আপোনালোকে একাউণ্টটো খুলিব নোৱাৰিব আৰু আপোনালোকে জানে যে জিৰ' বেলেঞ্চ একাউণ্ট মানে জনডন একাউণ্ট তো মই আজি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখুৱাম যে আপোনালোকে কেনেকৈ জন্ধন একাউণ্ট খুলিব পাৰিব বা জিৰ' বেলেঞ্চ কি কি সুবিধা পায় সকলোৱে জানে যে জিৰো বেলেঞ্চৰ একাউণ্ট খুলিলে পায়িত পাই থাকে জনধন একাউণ্টদাৰী লোকসকলে ইয়াৰ লগতে চৰকাৰে যিসমূহ আঁচনি আহে এই আঁচনিসমূহৰ সুবিধাও কিন্তু জন ধন একাউণ্টাৰী লোকসকলে পোনপ্ৰথমতে লাভ কৰে তো এতিয়া ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দেখুৱাইছোঁ আপোনালোকৰ বাবে মই জাষ্ট ভিডিঅ'টো ডিছক্ৰিপশ্যনৰ লিংকটো দি ৰাখিছোঁ আপোনালোকে সেই লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আহি যাব তো ফাৰ্ষ্ট টাইম আপোনালোকে ইয়াতে আপোনাৰ নেম দিব দিবাতে মোবাইল দিব দিবাতে ইমেইল দিব দে তাতে টিট লাই জাস্ট আপনাদের তলফালে দেখল পাব কন্টিনিউ অপশনউ করব তারপর এলাও এলো দিব পেলে এনে যদি আপনার নোটিফিকেশন আহে এলো করার পিছন আপনারা জাস্ট আপনারা এয় দি জাস্ট অপেন আও যপশন আছে এতে ক্লিক করারে এনেকছ ইন্টার ওটিপি ইউর মোবাইল নাম্বার অর্থাৎ আপনি মোবাইল নাম্বার দিছে মোবাইল নাম্বারটা একটা ওটি পি আ টি পি টি জাস্ট আপনি বয় দিয়ে নেক্সট অপশনত ক্লিক করব নেক্সট অপশনত ক্লিক করারে আপনাদের হোমকড এনেক ডো ইউ এগ্রি টু ভলেন্টারি ইউজ ইউর আধার ডিটেলস অপেন ইউর কটা অ্যাকাউন্ট অর্থাৎ আপনাদের একাউন্ট খোলার সময় কিন্তু আপনাদের আধার কার্ডের ডিটেলস প্রয়োজন হবো অর্থাৎ আধার কার্ডের ডিটেলস আপনাদেরকে দিকে তো আপনি জাস্ট ইাতে এস করব এস করার সব ইয়ের ডিটেলস ইয়াতে পান নাম্বার ইয়াতে আপনার আধার নাম্বার ইয়াতে আপোনালোকৰ পান কাৰ্ডৰ নাম্বাৰ ইয়াতে আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰ বহাই আপুনি জাষ্ট নেক্সট অপশ্যন ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা কৰি যাব টাৰ্ম এণ্ড কণ্ডিশ্যন এটা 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 আহিব আপোনালোকে জাষ্ট কণ্টিনিউ অপশ্যন কৰি ক্লিক কৰিব অৰ্থ আপোনালোকে এবাৰ কৰি চাব পাৰে কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা কৰি আহিব তেতিয়া আৰু এটা অ' টি পি আহিব আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে যোনটো মোবাইল নাম্বাৰ লিংক হৈছে সেই মোবাইল নাম্বাৰ এটা অ' টি পি আপোনালোকে জাষ্ট অ' টি পিটো বহাই নেক্সট অপশ্যনত ক্লিক কৰিব লাগিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক আপোনাৰ আধাৰৰ পৰা আপোনাৰ ডিটেইলছখিনি কিন্তু ইয়াতে ডিটেক্ট কৰি ল'ব তাৰপিছত আপুনি ইয়াতে আকৌ কণ্টিনিউ অপশ্যনত ক্লিক কৰিব আপোনালোকৰ সম্পৰ্ক এনেকুৱাকৈ আহি যাব নটিফিকেশ্যন আপুনি জাষ্ট অপশ্যনত ক্লিক কৰি দিব তাৰপিছত ইয়াতে চাওক ফ্ৰেণ্ডসকল আপোনালোকে ইয়াতে আপোনাৰ এড্ৰেছ দিব হাউচ নাম্বাৰ দিব পাৰেণ্টি বিল্ডিং দিব পাৰে লোকেলিটি ইয়াতে এৰিয়া আৰু ইয়াতে পিনক'ড আৰু ইয়াতে আপোনাৰ যোনটো পিনক'ড সেই পিনক'ডটো আপুনি বঢ়াই কণ্টিনিউ অপশ্যনত ক্লিক কৰিব লাগিব সেই কণ্টিনিউ অপশ্যনত ক্লিক কৰাৰ লগে লগে ইউৰ এড্ৰেছ দছ নট ফল আণ্ডাৰ দ্য ছাৰ্ভিছ লোকেশ্যন এনেকুৱা যদি আহে তেনে ক্ষেত্ৰত আপুনি কি কৰিব আপুনি জাষ্ট আপোনাৰ এড্ৰেছটো দিয়াৰ সময়ত এই যিটো এনেকুৱাকৈ আহিলে এই যিটো পিনক'ড আপোনালোকে সাত আঠ ওৱান ডাবল জিৰ' ওৱান বুলি বহাই দিব আৰু আপোনালোকে আপোনাৰ যি এড্ৰেছ ওপৰৰ ফালে লোকেলিটিৰ সময়ত আপোনাৰ পোষ্ট অফিচ প্লাছ ইয়াতে পিনক'ড লেখি আপোনাৰ যোনটো পিনক'ড আপুনি যোনটো ল'কেশ্যনত থাকে সেই পিনক'ডটো ইয়াতে বহাই দিব অন্যথা কিন্তু আপোনালোকে যদি আপোনাৰ এই পিনটো ইয়াতে ব্যৱহাৰ কৰে তেনেক্ষেত্ৰত এনেকুৱা হ'ব পাৰে আপোনাৰ একাউণ্টটো অপেন নহ'ব পাৰে আৰু আপুনি কি কৰিব যদি এই পিনক'ডটো যদি একাউণ্ট খোলে তেনেক্ষেত্ৰত আপোনাৰ যিটো ডেবিট কাৰ্ড বা আপোনাৰ এ টি এম কাৰ্ড সেইটো কিন্তু আপোনাৰ এড্ৰেছত আহি নাপায় সেইবাবে আপুনি ইয়াতে আপোনাৰ পিনক'ডটো ধুনীয়াকৈ বঢ়াই দিব এড্ৰেছখিনি আপুনি ভালকৈ মানে এণ্টাৰ কৰি দিব আৰু পিনক'ডটো আপোনালোকে এইটোৱে বঢ়াই দিব ইয়াতে তাৰপিছত আপোনালোকে কণ্টিনিউ অপচনত ক্লিক কৰি দিব তারপর আপনার হম এখন আপনার জেন্ডার নে মেল ডেট অফ বার্থ সিঙ্গল নে মেট এই সময় আপনাদেরকে বহাবি দিদি দিদি তো স্কুল ডাউন হয়ে স্কুল ডাউন হয়ে আপনার অকুপেশন খুঁজি তারপর এনুয়াল ইনকাম যেটা মিনিমাম যেটা আছে বহায় দিব ফাদার্স নেম মাদার্স নেম আপনাকে বহাই দিবাই দিয়ে পিছত কন্টিনিউ করব তারপর আপনার হমর এনেক হয়ে যাবে তাছাড়া নমিনি নেম খুঁজে আছে আপনি নমিনির নামটা এটাই পিছত দিব যদি আপনি দিবেন এস ক্লিক করে আপনি দিব নেম আপনাকে আইডি লেটার এট ক্লিক করে কন্টিনিউ অপশন ক্লিক দ পাৰে তাৰপিছত আপোনালোকৰ হোমৰ্কত আকৌ এনেকুৱা কৰি আহি যাব তো মই আইড' লেটাৰত ক্লিক কৰি দিছোঁ তাৰপিছত আপোনালোকৰ হোমৰ্কত আপোনাৰ প্ৰ'ফাইলৰ ডিটেইলছখিনি অৰ্থাৎ আপোনাৰ যিখিনি ডিটেইলছ আপুনি ইয়াতে ছাবমিট কৰিছে সকলো ডিটেইলছ ইয়াতে শ্ব' কৰিব আপোনালোকে জাষ্ট তলফালে কণ্টিনিউ অপশ্যন দেখিব পাৰিব কণ্টিনিউ অপশ্যনত ক্লিক কৰি দিব আকৌ এটা এনেকুৱাকৈ ডিক্লেৰেশ্যন ফৰ্ম আহিব আপোনালোকে জাষ্ট আকৌ এইসমূহ পৰি চাব পাৰে অন্য জাষ্ট আপুনি কণ্টিনিউ অপশ্যনত ক্লিক কৰিব তাৰপিছত ইয়াতে চাওক আপোনালোকে চিলেক্ট প্ৰাইভেট লোকেশ্যন আপোনালোকে ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে চাওক এতিয়া কৈছে আপোনাৰ যোনটো ব্ৰাঞ্চ হ'ব ধৰক আপুনি একাউণ্ট যে খুলিলে আপোনালোকৰ ওচৰৰ ব্ৰাঞ্চ লাগে নে যিকোনো এটা হ'লেই হ'ব তো আপুনি কি কৰিব মাই কমিউনিকেশ্যন এড্ৰেছটো অৰ্থাৎ আপোনাৰ যিটো এড্ৰেছ সেই এড্ৰেছত যোনটো নেকি ব্ৰাঞ্চ আছে সেই ব্ৰাঞ্চটো আপোনাৰ লাগে বুলি আপুনি জাষ্ট তলৰ এড্ৰেছত ক্লিক কৰি দিব ক্লিক কৰি আপোনালোকে চাব আপোনাৰ এড্ৰেছটো এনেকুৱাকৈ আহি গৈছে আপুনি জাষ্ট নেক্সট অপচন ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে কি হ'ব আপোনাৰ যিটো ওচৰত থকা সেইটো হৈ যাব তাৰপিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আহি যাব এতিয়া আপুনি ছয়টা ডিজিট মানে মাৰিব লাগিব অৰ্থাৎ আপোনাৰ পাছৱৰ্ড দিব লাগিব এমপিন বুলি কয় আপোনাৰ একৰ পৰা ছয়লৈকে দিব পাৰে অৰ্থাৎ ট'টেল ছয়টা সংক আপোনালোকে ইয়াতে দিব তাৰপিছত আকৌ কনফাৰ কনফাৰ্ম কৰি আপোনালোকে কণ্টিনিউত ক্লিক কৰিব কণ্টিনিউ ক্লিক কৰাৰ লগে লগে আকৌ এনেকুৱা হৈ যাব আপুনি আকৌ কণ্টিনিউ অপশ্যনত ক্লিক কৰিব এনেকুৱা হৈ আহিব একাউণ্ট ক্ৰেডিট অৰ্থাৎ ফ্ৰেণ্ডসকল আপোনাৰ একাউণ্টটো কিন্তু কমপ্লিট হৈ গ'ল ইয়াতে আপোনালোকে দেখিব যে ইউৰ একাউণ্ট ডিটেইলছ ইয়াতে আপোনাৰ একাউণ্ট নম্বৰটো আহি যাব ইয়াতে একাউণ্টৰ চি আৰ এন নাম্বাৰ আহি যাব ইয়াতে বেংকৰ আই পি ক'ডটো আহি যাব অৰ্থাৎ আপোনাৰ সকলো ডিটেইলছ ইয়াতে আহি গৈছে কংগ্ৰেজুলেশ্যন ইউ আৰ এলিজিবল ফৰ ক্ৰেডিট কাৰ্ড এগেন্স এ ফিক্সড ডিপোজিট আপনাদেরকে ক্রেডিট কার্ডর এপ্লাই করব পাব ক্রেডিট কার্ডের কথা বাদ দিয়ক আমার যেহেতু সরু ব্যাঙ্কে লাগে তো আপনাদেরকে এই যে ডিটেইস একউন্ড নাম্বার তারপর আইএফ সিকিউড এই সময় আপনাদের কি করব স্ক্রিনশট মারি থাকবো অন্যথা আপনি লিখে থাকবো এই সময় আপনার প্রয়োজন হবো আপনি জাস্ট অল্প স্কুল ডাউন হয়ে ইয়াতে চাব ডাউনলোড দ্য কোডাক মোবাইল ব্যাঙ্কিং এপ এই আপ ডাউনলোড আপোনালোকে এই এপৰ জৰিয়তে সকলো কাম কৰিব পাৰিব তাৰপিছত আপোনালোকে দেখিবলৈ পাব ইয়াতে চাওক আপোনাৰ এটা ভাৰ্চুৱেল ডেবিট কাৰ্ড কিন্তু আহি গৈছে অৰ্থাৎ ভাৰ্চুৱেল এ টি এম কাৰ্ড এইটো আহি গৈছে আপোনালোকে দেখিবলৈ পাইছে আপোনাৰ এ টি এম কাৰ্ডটো ইয়াতে শ্বু কৰিছে আৰু আপোনাৰ এই যিটো এ টি এম কাৰ্ড এই এ টি এম কাৰ্ডৰ যি ডিটেইলছ আছে এই ডিটেইলছৰ সহায়ত আপুনি গুগল পে' খুলিব পাৰিব বা আপোনালোকে ফোন পে' বা আপোনালোকে পে'টিএম সকলো খুলিব পাৰিব আৰু যিটো আপোনালোকে ফিজিকেল কাৰ্ড অৰ্থাৎ আপোনাৰ এ টি এম কাৰ্ডটো কিন্তু পোষ্ট অফিচত আহি যাব পিছত আহি যাব সেইটো কিন্তু আপোনালোকে এতিয়া জাষ্ট আপোনাৰ এই কাৰ্ডটোৰ সৈতে কামসমূহ কৰিব পাৰিব আৰু আপোনাৰ একাউণ্ট নাম্বাৰটো চাওক কিমান ধুনীয়াকৈ লগ ধৰি গ'ল আপুনি যিকোনো কামত কিন্তু আপোনাৰ একাউণ্ট নাম্বাৰটো এতিয়া ব্যৱহাৰ কৰিব পাৰিব গতিকে আপোনালোকৰ যদি জিৰ' বেলেঞ্চৰ একাউণ্ট এটা প্ৰয়োজন আছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে ক'ৰ্কত খুলিব পাৰিব কোডাক বেংক এটা ভাল বেংক আপোনালোকে সকলোৱে জানে তো আপোনালোকৰ যদি খোলাৰ প্ৰয়োজন আছে খুলি লওক এতিয়াই তো কেনেকৈ খুলিব লাগে সকলোৰে ডিটত নিশ্চয় জানিলে আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক এটা কৰিব লগতে আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ' মোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও পাৰ নাযাব তো ভাল আজিলৈ মানে বাই বাই